60 বছৰীয়া যাত্ৰাৰ পৰিসমাপ্তি এতিয়া হ'ল ASSEB আৰু উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদ গঠন হ'ল অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ চমুকৈ ASSEB মন্ত্ৰী ৰণুজ পেগুৰ উপস্থিতিত শপত ল'লে 38 জনীয়া নতুন সমিতিয়ে 1960 চনৰ পৰা 2024 চনলৈ প্ৰায় 60 বছৰ ধৰি ৰাজ্যৰ শিক্ষা ক্ষেত্ৰত মূল গুৰি ধৰি থকা এখন বোৰ্ড যাৰ নাম অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ সেৱা যাৰ নামেই আছিল এটা আবেগ কিন্তু আজিৰে পৰা আৰু কেতিয়াও শুনিবলৈ নাপায় সেই বিশেষ নামটো শুনিবলৈ নাপায় 40 বছৰ পূৰ্বে অৰ্থাৎ 1984 চনত গঠন হোৱা উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ ASSEB নামো কাৰণ আজিৰে পৰা এতিয়া হ'ল এই দুয়োখন ঐতিহাসিক বোৰ্ড কাৰণ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ অধীনত দুয়োখন বোৰ্ড একত্ৰীকৰণ কৰি গঠন কৰা হ'ল অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ চমুকৈ ASSEB মন্ত্ৰী ৰণুজ পেগুৰ উপস্থিতিত শপত ল'লে নতুন সমিতিয়ে পূৰ্ব সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনক অধ্যক্ষ আৰু ৰূপম গোহাঁই বৰুৱাক উপাধ্যক্ষ হিচাপে লৈ গঠন কৰা হয় 38 জনীয়া নতুন সমিতি কিন্তু কি কি নতুন নিয়ম থাকিব আৰু কেনেকৈ পৰিচালনা কৰিব এই নতুন পৰিষদখনে ক'লে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৱে ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে আমাৰ শিক্ষা ব্যৱস্থাক মূলতঃ দুটা ভাগত ভাগ কৰিছে বিদ্যালয় শিক্ষা আৰু উচ্চ শিক্ষা বিদ্যালয় শিক্ষা প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণী অৰ্থাৎ 12লৈকে বিদ্যালয় শিক্ষা আৰু 12ৰ পাছত সি উচ্চ শিক্ষা বুলি গণ্য কৰা হয় এতিয়া বিদ্যালয় শিক্ষাৰ ইয়াৰ যিটো মাধ্যমিক স্তৰ এই মাধ্যমিক স্তৰৰ কাৰণে মূলতঃ আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড দায়বদ্ধ থাকিব ক্লাছ 1ৰ পৰা 8লৈকে আমাৰ ৰাষ্ট্ৰীয় শিক্ষাৰ অধিকাৰ আইন ৰাইট টু এডুকেশ্যন এক্টৰ অধীনত আওতাত পৰে সেই শ্ৰেণীসমূহ গতিকে সেই শ্ৰেণীসমূহৰ ক্ষেত্ৰত আমাৰ সমগ্ৰ শিক্ষা অসম তেওঁলোক মূলতঃ দায়বদ্ধ কিন্তু মাধ্যমিক পৰ্যায়ৰ কাৰণে সম্পূৰ্ণৰূপে দায়বদ্ধ হ'ব আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড ইয়াৰ বিদ্যায়তনিক দিশসমূহৰ লগতে পৰীক্ষা অনুষ্ঠিত কৰা চাৰ্টিফিকেট প্ৰদান কৰা ইয়াৰ কোৰ্ছ মানে কাৰিকুলামবিলাক মানে চিলেবাছ আদি প্ৰস্তুত কৰা এই সকলোৰে বাবে আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড দায়বদ্ধ থাকিব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকত পূৰ্বৰ দৰে স্থান থাকিবনে নাই সেই সন্দৰ্ভতো মন্তব্য আগবঢ়োৱাৰ লগতে ৰাজ্যৰ হাইস্কুল আৰু হায়াৰ ছেকেণ্ডাৰীৰ সংখ্যা বৃদ্ধি কৰাৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ কৰি মন্ত্ৰী ৰণুজ পেগুৰ মন্তব্য মেট্ৰিক বা হায়াৰ ছেকেণ্ডাৰীত স্থান নাথাকে এতিয়া আমি স্থানটোত আমি গুৰুত্ব দিয়া নাই কিমানজনে ফাৰ্ষ্ট ডিভিজন পালে আমি সেইটোতো গুৰুত্ব নিদিওঁ আমি সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে সমানে দায়বদ্ধ আৰু সকলো ছাত্ৰ ছাত্ৰীৰ সামগ্ৰিক বা হলিষ্টিক বিকাশ কৰা আৰু তেওঁলোকক নিয়োগযোগ্য কৰি তোলা তাৰ কাৰণে বিদ্যালয় শিক্ষা বিভাগে প্ৰচেষ্টা চলায় মাধ্যমিক শিক্ষা মাধ্যমিক বিদ্যালয়ৰ সংখ্যা বাঢ়িয়েই আছে আমি 100খন চাহ বাগিচা মডেল বনালোঁ স্কুল বনালোঁ 116খন প্ৰথম পৰ্যায়ত আৰু 100খনৰ নিৰ্মাণ কাৰ্য চলি আছে একেধৰণে আমি হাইস্কুলক হায়াৰ ছেকেণ্ডেৰীলৈ এমিক আমি হাইস্কুললৈ আমি উন্নীত কৰি আছোঁ গতিকে এই উন্নীতকৰণ প্ৰক্ৰিয়াটোৰ জৰিয়তে আমাৰ হাই মাধ্যমিক শিক্ষা হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী স্কুলৰ সংখ্যা আমাৰ বৃদ্ধি পাব আনহাতে মেট্ৰিক পৰীক্ষাৰ সময়ত প্ৰায় প্ৰশ্নকাকত ফাদিল হোৱা ঘটনাকে ধৰি বিভিন্ন বিতৰ্কত নাম সাঙুৰ খাই থকা ছেবাৰ পূৰ্বৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনে পুনৰ নতুন দায়িত্ব লাভ কৰাৰ পাছতে আগবঢ়াই প্ৰতিক্ৰিয়া বোৰ্ডে ব্যৱহাৰিক আৰু বৃত্তিগত শিক্ষাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব নম্বৰ নহয় নতুন শিক্ষানীতিৰ দ্বাৰা জ্ঞানভিত্তিক শিক্ষা প্ৰদান কৰা হ'ব ডাঙৰ উদ্দেশ্য এটাই আছে যে আমাৰ যি বিদ্যালয়সমূহত যিসকল ছাত্ৰ ছাত্ৰী পঢ়ে তেওঁলোকে কিবা নহয় কিবা এটা স্কিল আহৰণ কৰিব লাগে তেওঁলোকে জানিব লাগে যে মই এই বিদ্যালয়ত পঢ়ি মই কি পালোঁ আৰু সেইটোৰ দ্বাৰা তেওঁ যদি চাকৰি পায় খুব ভাল চাকৰি নাপায় যদি তেওঁ নিজে কিবা উপাৰ্জন কৰি ল'ব পাৰে নে নোৱাৰে সেইখিনি সক্ষম কৰি দিব পৰাৰ ক্ষমতাটো নেশ্যনেল এডুকেশ্যন পলিচিয়ে ক'ব বিচাৰিছে দ্বিতীয়তে এতিয়ালৈকে আমাৰ চিষ্টেমটো তেনেকুৱা আছে যে আমি
বিদ্যালয়সমূহত এটা কোর্স কেৰিকুলাম থাকে, তাতে আকৌ এই বছৰ এইটো আহিলে সেই বছৰ সেইটো নাহে, গতিকে যেনে তেনে ছাত্ৰসকলে মুখস্থ কৰি কিবা এটা নম্বৰ পায়, আৰু সেই নম্বৰৰ ভিত্তিতে আমাৰ পেৰেণ্টছসকল বা অন্যসকলে আমি সেইমতে কাম কৰি থাকোঁ। কিন্তু আমি এইটো কেতিয়াও উপলব্ধি কৰা নাই যে নম্বৰ পালে 100% পালে কিন্তু তেওঁ জ্ঞান কিমান আহৰণ কৰিলে, জ্ঞান কিমান পালে। সেইকাৰণে এই শিক্ষানীতিয়ে কৈছে যে নম্বৰ ভিত্তিক হ'ব নালাগে, জ্ঞান ভিত্তিক পৰীক্ষা মানে আমাৰ শিক্ষা বিভাগ শিক্ষা হ'ব লাগে। পূৰ্বৰ দুয়োখন বোৰ্ড ভংগ কৰি ৰাষ্ট্ৰীয় শিক্ষানীতিৰ অধীনত গঠন কৰা নতুন বোৰ্ডে কাৰ্যক্ষেত্ৰত কিমান দূৰ সফল হয় সেয়া সময়ত লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰিয়ম শইকীয়াৰ সৈতে মনোজ দুৱৰা, ৰিপৰ্ট এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।